নমস্কাৰ, মই দিগন্ত মেধিয়ে কৈছোঁ। আজি আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ যে লকডাউন সময়খিনি আমি কেনেকৈ অতিবাহিত কৰিম। লকডাউন আমাৰ 21 ডেজ দিছে গভৰ্ণমেণ্টে, আৰু হয়তো এক্সটেণ্ড হ'ব পাৰে, নাজানো কিমান দিন কি হয়। কিন্তু আমি লকডাউন সময়খিনি আমি প্ৰপাৰলি ইউটিলাইজ কৰাৰ কাৰণে এই ভিডিঅ'টো আগবঢ়াইছোঁ। ক'ব নোৱাৰোঁ ভিডিঅ'টো কিমানখিনি ভাল হয় বা বেয়া হয়, আপোনালোকে এবাৰ চাব আৰু প্ৰপাৰলি নিজে নিজৰ পাৰ্চনেল গ্ৰ'থৰ কাৰণে সকলে নিজে নিজে চেষ্টা কৰিব। চ' ফাৰ্ষ্ট নাম্বাৰ ওৱান হৈছে পুনৰ সংযোগ স্থাপন কৰা। আমাৰ এনেকুৱা হৈছে যে আমি দৈনন্দিন জীৱনত বিজি থকাৰ কাৰণে আমি কিছুমান মানুহৰ লগত মানে একেবাৰে কাট অফ হৈ গৈছে। যেনেকৈ আমাৰ পেহা পেহী, খুৰা খুৰী, আংকল আণ্টি আদিৰ মানুহবিলাকৰ লগত আমাৰ এতিয়া মানে ৰিলেশ্যন কৰিব সময় নাথাকে, মনত পৰে বাট আমি সিহঁতৰ কণ্টেক্ট কৰিব নোৱাৰোঁ, বিকজ আমি গোটেই দিনটো বিজি থাকোঁ, গধূলি সময় নহয়। গতিকে এতিয়া আমি কি কৰিম, প্ৰত্যেক দিনে এজন এজন ৰিলেটিভৰ লগত মিনিমাম আধা ঘণ্টা আমি সিহঁতৰ সুখ দুখ কথা বতৰাবিলাক পাতিম, আৰু সেনেকৈ আমাৰ মৰহি যোৱা ৰিলেশ্যনবিলাক আমাৰ পুনৰ সংযোগ স্থাপন হ'ব। সিহঁতেও আমাক ফোন কৰিব, এটা আমাৰ মানে ভাল লগা এটা সম্পৰ্ক গঢ়ি উঠিব। নেক্সট ছেকেণ্ড, আমাৰ অভ্যাসবোৰ যাতে আমাৰ সীমা পাৰ হৈ নাযায়। আমাৰ 21 ডেজ বন্ধ, গতিকে আমাৰ ফ্ৰাষ্ট্ৰেটেড হৈ যাব পাৰোঁ আমি কি কৰিম কি নকৰোঁ এই 21 ডেজত। বহুতে কি কৰিব, মোবাইলটোতে বিজি হৈ থাকিব, ফন ভিডিঅ' চাব, কমেডি ভিডিঅ' চাব। কমেডি এটা টাইমলৈকে ঠিকেই আছে, বাট এনি টাইম কমেডি চোৱাটো আমাৰ সম্ভৱ নহয়। সেয়েহে আমি আমাৰ টাইমবিলাক এটা টাই ডিভাইড কৰি দিওঁ। দিনটোত এইখিনি সময়ত আমি এইটো কৰিম, এইখিনি সময়ৰ ভিতৰত এইটো কৰিম, লাষ্ট টাইমত আমি এইটো কৰিম। চ' এনেকুৱাকৈ আমি এটা ডিভাইড কৰি লৈছোঁ। ঠিক তেনেকৈ ময়ে মোৰ ক্ষেত্ৰতে কৈছোঁ, মই ৰাতিপুৱা 9 বজাত উঠিয়ে এটা মানে 9 বজালৈকে এটা ইউটিউবৰ ভিডিঅ' বনামেই, 9 বজাত কমপ্লিট হৈ যাব লাগিব। তাৰপিছত খোৱা লোৱা কৰি 10 বজাৰ পৰা মোৰ এটা বহুদিনীয়া সপোন আছিল, সপোন নহয় একচুৱেলি মই ষ্টাৰ্ট কৰিছিলোঁৱেই, পাজল অফ মেথমেটিক্স নামৰ এখন বুক লিখিছিলোঁ, বাট বুকখন কমপ্লিট হোৱা নাছিল। আৰু এতিয়া সেই বুকখন ৰাতিপুৱা 10টাৰ পৰা 1 বজালৈ লিখি আছোঁ, নাজানো কমপ্লিট হয় নে নহয়, বাট মই চেষ্টা কৰি আছোঁ। ঠিক তেনেকৈ ইভিনিং টাইমত মই 4টামান বজাৰ পৰা আমাৰ মই গাঁৱৰ ঘৰতে আছোঁ, যিহেতু গাঁৱৰ কেম্পাছটোত অলপ চাফা কৰিছোঁ আৰু এখন ধুনীয়া ফুলৰ বাগান লগাম বুলি ভাবিছোঁ। চ' আপোনালোকৰ সেনেকৈ টাইমবিলাক ডিভাইড কৰি দিয়ক আৰু সেই অনুযায়ী আপোনালোকে টাইমবিলাক প্ৰপাৰলি ইউটিলাইজ কৰক, নহ'লে টাইমবিলাক এনেই গুচি যাব আৰু আপোনালোকৰ এই 21 ডেজখিনি পিছত দেখিব যে আপোনালোকে একো নহ'লে, 21 ডেজ একো কামত লগাবই নোৱাৰিলে। নেক্সট, আপগ্ৰেডেশ্যন অফ ইয়োৰ কেৰিয়াৰ। আমি যিয়ে জবেই নকৰোঁ বা যি কামেই নকৰোঁ, কোনোবা গভৰ্ণমেণ্ট হ'ব পাৰে, কোনোবা প্ৰাইভেট হ'ব পাৰে, কোনোবা টিচাৰ হ'ব পাৰে, লেকচাৰাৰ হ'ব পাৰে, কোনোবা MNC কোম্পানীত কাম কৰিব পাৰে, চ' যিয়েই নহওক আমাৰ কেৰিয়াৰত হেল্প হোৱাকৈ আমি অলপ টাইম আমি দিওঁ। আমি ধৰকচোন মিনিমাম 1 আৱাৰ আমি সেই কেৰিয়াৰটোত এইটো কৰিলে মোৰ কেৰিয়াৰৰ কাৰণে ভাল হ'ব, মোৰ জবটোত এইটো হেল্পফুল হ'ব। চ' সেনেকুৱাকৈ ভাবি লওক কোনটো আপোনাৰ কাৰণে হয়। কমিউনিকেশ্যন স্কিল হ'ব পাৰে, কিছুমানে ৰাইটিং স্কিল হ'ব পাৰে, কিছুমানে লিচেনিং স্কিল হ'ব পাৰে। চ' সেই অনুযায়ী হেল্পটো পাব আপোনালোকে। আজিকালি বিভিন্ন ইউটিউব চেনেল আছে, আপোনাৰ বিভিন্ন ধৰণৰ ৱেবছাইট আছে, চ' এইবিলাকত গৈ হেল্প ল'ব পাৰে বা মেথমেটিক্স নলেজ ইনক্ৰিজ কৰিব পাৰে। মই মোৰ কেৰিয়াৰত হেল্প হোৱাকৈ মই PhDৰ কামটোত অলপ লাগিছোঁ। চ' সদায় ৰাতি ৰাতি মই অলপ PhDৰ কামতেই বিজি হৈ থাকোঁ। ইণ্টাৰেষ্ট এণ্ড হবি, আপোনালোকে সকলোৰে সৰুতে কিবা নহয় কিবাহত ইণ্টাৰেষ্ট আছিলে, সকলোৰে হবি আছিলে, কিন্তু এতিয়া আপোনাৰ দৈনন্দিন বিজি থকাৰ কাৰণে সেইবিলাক আপুনি পাহৰি গৈছে। হয়তো আপোনাৰ টাইম নাই, টাইম থাকিলে সুবিধা নাই, মানে ক'ত কৰিব। চ' গতিকে আপোনালোকে সেইকাৰণে এতিয়া সময় পাইছে সেইখিনি। আৰু ধৰকচোন কিছুমানে স্পৰ্টছত ভাল, ময়ে স্পৰ্টছত খেলিছিলোঁ বহুত, ঠিক তেনেকৈ চাইক্লিং, চুইমিং, ৰিডিং, ডান্সিং, এক্টিং, চ' এইখিনি আপোনালোকে কৰক অলপ টাইম ওলোৱাই। এইখিনি আপোনালোকক ফিজিকেল এক্সাৰচাইজৰ ওপৰত আপোনালোকৰ মেণ্টেল ছেটিছফেকশ্যন, মানসিকভাৱে শান্তি পাব আৰু আপোনালোকৰ সেই পুৰণি দিনৰ কথাবোৰলৈকে মনত পৰি যাব। চ' সকলোৱে মিনিমাম 1 আৱাৰ আপোনালোকে এইখিনি সময়ত কৰক। এটা প্ৰমিছ কৰক, প্ৰমিছটোতে এনেকুৱা কৰক যাতে এই 21 ডেজ ফিনিছ হোৱাৰ পিছত আপোনাৰ কাৰণে এটা স্কিল আপুনি কমপ্লিট কৰি ল'ব পাৰে।
স্কিলটো এনেকুৱাকৈ কমপ্লিট কৰক যিটো আপোনাৰ অলপ দুৰ্বলতা আছিল, শিকিবৰ মন আছিল, কিন্তু আপোনাৰ সময় সুবিধা নোপোৱাৰ কাৰণে আপুনি শিকিব নোৱাৰিলে। গতিকে এই 21 ডেজ পাইছে, ভালদৰে এপ্লাই কৰক। এই স্কিলটো এনেকুৱা টাইপৰ হ'ব পাৰে, কোনোবাৰ ইংলিছ কমিউনিকেশ্যনত উইক আছে, ৰিডিঙত উইক আছে, ৰাইটিঙত উইক আছে, কোনোবাই হয়তো মোবাইল মানে ছফ্টৱেৰ আৰু এক্সেল, এম এছ ৱৰ্ড এইবিলাক বা ডিটিপি এইবিলাক ইচ্ছা আছিল বাট সময় পোৱা নাছিল, এতিয়া আপোনালোকে শিকিব ট্ৰাই কৰক। আৰু সেই এনেকুৱাকৈ শিকক যাতে এই 21 ডেজৰ পিছত আপুনি সেইটোৰ একেবাৰে স্কিলটোৰ ওপৰত পাৰ্গত হৈ যায়। গতিকে সকলোৱে এবাৰ ট্ৰাই কৰক, টাইম দিয়ক এই স্কিলটোৰ ওপৰত, ডেফিনেটলি পাৰিবই, ধুনীয়াকৈ টাইম পাব। নেক্সট, বাতৰিৰ পৰিৱৰ্তে জ্ঞান আহৰণ কৰক। আজিকালি ফেচবুক, হোৱাটছআপত, ইনষ্টাগ্ৰামত ফেক নিউজেৰে ভৰি আছে। চ' এনেকুৱা এনেকুৱা ফেক নিউজ একচুৱেলি আপলোড কৰিব নালাগে, আৰু সকলোৱে মানে আঁতৰি থাকক এই ফেক নিউজৰ পৰা। এইবিলাক কোনো সত্য সত্যতা নাথাকেই, মেক্সিমামত নাইয়েই। আমি বৰ্তমান ইম'চনেল বা চেণ্টিমেণ্টেল হৈ কিছুমান ফেক নিউজ আপলোড কৰি দিছোঁ, একচুৱেলি এইটো এটা ক্ৰাইম হয়। চ' নিউজবিলাকৰ আপুনি এভইড কৰিয়ে চলক কিছুমান নিউজক, তাৰ পৰিৱৰ্তে আপুনি গুগলত যাওক, বিভিন্ন নলেজেবল জ্ঞানৰ বহুত ধৰণৰ কিতাপ পাব, ইউটিউবত নলেজেবল ভিডিঅ' আছে, ডিস্কভাৰী চেনেল চাওক, নেশ্যনেল জিঅ'গ্ৰাফি চাওক, ইত্যাদি ইত্যাদিবোৰ, বা মেথামেটিকেল নলেজৰ কাৰণে আপোনালোকে কম্পিটিটিভ এক্সামত হেল্প হোৱাকৈ কিছুমান ভিডিঅ' চাব পাৰে, কাৰেণ্ট এফেয়াৰ চাব পাৰে, আসাম ইয়াৰ বুক চাব পাৰে, ইণ্ডিয়ান ইয়াৰ বুক চাব পাৰে। চ' এইবিলাক চাই লওক, যেতিয়া আমাৰ জ্ঞান আহৰণ কৰে, কাৰণ বাতৰি আপুনি তিনিমাহ পিছত পাহৰি যাব, কিন্তু আপোনাৰ যিটো জ্ঞান আহৰণ কৰিব, নলেজ যিটো পাব, সেইটো যাতে আপোনাৰ ব্ৰেইনত চিৰদিন থাকি যায়। আৰু লাষ্টত সকলোকে কৈছোঁ, এইটো সকলোৱে কৰিব, কাৰণ আমাক ফিজিকেল এক্সাৰচাইজ বহুত প্ৰয়োজন আছে। চ' আমাৰ ফিজিক্স মানে আমাৰ দেহাটো, শৰীৰটো আমাৰ নিৰোগী কৰি ৰখাৰ কাৰণে আমাৰ ফিজিকেল এক্সাৰচাইজ লাগিবই। চ' দেহা থাকিলেহে বেয়া এটা কথাই আছে, গতিকে আমি সদায় ওৱান আৱাৰকৈ আমাৰ ফিজিকেল এক্সাৰচাইজ কৰক, যদি যিটো ভাল পায়, নিজৰ কেম্পাছৰ ভিতৰত থাকি, কাৰণ কেম্পাছৰ বাহিৰত ওলাব নোৱাৰে, দৌৰক, জাম্পিং কৰক, স্কিপিং কৰক, আৰু কিবাখিনি যিমান যি আছে, যি মন যায় তাকে কৰক, কিন্তু অলপ শৰীৰটো শাৰীৰিকভাৱে পৰিশ্ৰম কৰক। সেইখিনিয়ে ক'লোঁ আপোনালোকলৈ, আৰু আশা কৰোঁ এই ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।